স্যার আপনার একটা কথা কব লগা আছে কি কথা মানে শর্মিলার সম্পর্কে আপনি বেয়া না পাইতো দাদা কফি অ দিয়া হব দিয়া তুমি যোৱা গুনগুন কফি খোৱা আকৌ ঠাণ্ডা হ'ব আচ্ছা গুনগুন তোমাৰ বাৰু এনেকুৱা কিছুমান কথা আছে নেকি যিবোৰ কথা তুমি মোক কম কম বুলি ভাবি আছা আৰু সঠিক পৰিৱেশৰ অভাৱত ক'ব পৰা নাই মানে এনেকৈ শ্বক কিয় খাইছা একচুৱেলি মই ক'ব বিচাৰিছোঁ আমিতো বিয়াৰ পিছত এনেকৈ ফুৰিবলৈ অহা হোৱাই নাই এতিয়া ইয়াতে হয়তো এদিন দুদিন থাকিব লগা হ'ব পাৰে মই ভাবোঁ ইয়াতকৈ উপযুক্ত পৰিৱেশ আৰু হ'ব নোৱাৰে গতিকে তুমি যদি কিবা কম কম বুলি ভাবিও আছা নিসংকোচে ক'ব পাৰা নালাগে এতিয়া এইখিনি আপুনি ৰাখি দিয়ক পেচেণ্টৰ পাৰ্চ আৰু মোবাইল তেতিয়াৰে পৰা ফোন আহি আছে এইখিনি সময়ত মই মানুহজনক কেনেকৈ এৰি যাওঁ কিন্তু চেন্স ঘূৰি অহাৰ পিছত মোক দেখিলে কি হ'ব হে ভগৱান কি বিপদ মোৰ সন্মুখত আহি পৰিল এনেকৈ ফোন কৰি থকাটো ভাল কথা হোৱা নাই নেকি বৰ্তাক কি কামত ব্যস্ত হৈ আছে আমিনো কি জানো নহ'লেনো ফোনটো কিয় কাটি দিব যি কামত ব্যস্ত থাকে থাকক কিন্তু এই ফোনটো এবাৰ ৰিচিভ কৰি তেওঁ কথাটো কৈ দিব লাগে নহয় আমিতো আৰু এনেই ফোন কৰি থকা নাই মই যে এতিয়া এনেকৈ ফোন কৰি থাকিলে বৰ্তাই ঘৰলৈ আহি মোক ঠিকছে গালি দিব দিয়কচোন গালি মই নাই নেকি কিবা মই কম নহয় তেওঁৰ ঘৰখনৰ প্ৰতি চিন্তা নাই বুলি আমাৰো নাই নেকি কিবা দৰকাৰ নাই তয়ো ফোন চোন নকৰিবি তেওঁৰ মোৰ প্ৰতি চিন্তা নাই যদি মোৰনো কি দৰকাৰ পৰিছে ৰ'বচোন অলপ সময় বৰ্তাই ফোন কৰিবও পাৰে আমিহে ইয়াত এনেকৈ আছোঁ বৰ্তা বা তাত কি টেনশ্যনত আছে ঠিকটো নাই মৃত্যুকে মোৰ পৰা কি জনাৰ কথা ক'লে নে সঁচা কথাবোৰ মোৰ পৰা উলিয়াবলৈ মোক ইয়াত চলে বুদ্ধিৰে লৈ আহিছে নে কিবা কাৰণত মৃত্যুকে সঁচা কথাবোৰ গম পাইছে কি কৰোঁ সঁচা কথাবোৰ কৈ দিওঁ নেকি তুমি এতিয়াও এনেকৈ আছা যে যোৱা ফ্ৰেছ হোৱাগৈ আমি ক'ৰবালৈ ওলাই যাম কি হ'ল কিবা চিন্তাত থকা যেন লাগিছে এনি প্ৰব্লেম নাই একো নাই যোৱা ৰেডি হোৱাগৈ কি কৰা যায় কাক কয় এতিয়া
এইটো অৱস্থাত তেখেতৰ ট্ৰিটমেণ্ট কৰিবলৈ টকা পইচাৰো প্ৰয়োজন হ'ব। মালৈকে ফোনটো কৰোঁ নেকি? নাই নাই, তেখেতৰ চিন্তা হ'ব। গুঞ্জুনলৈ ফোন কৰিলে গুঞ্জুনে নিশ্চয় মোৰ মাতটো বুজি পাব। তেতিয়াহ'লে মৃত্তিকক ফোন কৰিব পাৰি। হেল্ল' হেল্ল' দেউতা, এইটো মৃত্তিকৰ নাম্বাৰ হয়তো? হয়, মই মৃত্তিকে কৈছোঁ। আপুনি কোনে ক'লে? মোৰ নাম পল্লৱ। এই ফোনটো যাৰ হয় তেখেত আপোনাৰ কি হয় মই নাজানো, কিন্তু তেখেতৰ এটা এক্সিডেণ্ট হৈছে। এক্সিডেণ্ট? ৰ'ব ৰ'ব, আপুনি ইমান অধৈৰ্য নহ'ব। তেখেতৰ ঘৰ ক'ত কি কথা মই নাজানো, কিন্তু জি এছ ৰোড মানে মোৰ সন্মুখতে তেখেতৰ এক্সিডেণ্টটো হোৱাত ময়ে তেখেতক নাৰ্ছিং হোমত ভৰ্তি কৰালোঁ। আপুনি য'ত যেনেকৈ আছে সোনকালে ইয়ালৈ আহক। এইবোৰ আপুনি কি কৈছে? আপুনি কোন হয় ভালকৈ কওকচোন। দেউতা গুৱাহাটীলৈ কিয় আহিল? মই সেইবোৰ কেনেকৈ জানো, হয়তো কিবা কামত আহিছিল। ঘটনাস্থলীত উপস্থিত আছিলোঁ কাৰণে মই থেংক ইউ ছ' মাছ। কোন হস্পিটেলত আছে কওকচোন? নেম কেয়াৰ। আপুনি আহক, বাকীখিনি লগ পালে ক'ম। ঠিক আছে বাৰু। লক্ষ্য কৰি আছো আপোনাৰ মুখত কেৱল পুত্ৰ আৰু বোৱাৰীৰহে কথা, ছোৱালীজনীৰ প্ৰতি কোনো চিন্তাই নাই। তাই যে আজি ঘৰখন এৰি থৈ গুচি গৈছে সেইটো হ'লে খবৰ নাই। নাতিনী আৰু ছোৱালীজনী গৈ ঘৰ পালেগৈ নে নাই এবাৰ ফোন কৰি খবৰ লৈছেনে? অর্ধাঙ্গিনী আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G डायनासोर अनवांटेड 21 डेज TBS अपाची मेट ब्लू निहार जैस्मिन मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर। এইখিনি অকণমান বেছি হৈ গৈছে, এই বনখিনি আঁতৰাই দিবি, ভালকৈ উভালিবি যাতে এইবোৰ বেয়া নহয়। হা হ'ব ছাৰ। অঁ মলয়া, মোৰ মনত এটা কথা আহিছে। কি? এই গুণগুণে বাৰু গাড়ী ড্ৰাইভ কৰিব পাৰেনে? নজনাটো স্বাভাৱিক। সেয়ে মই ভাবিছোঁ গুৱাহাটীৰ পৰা ঘূৰি অহাৰ পিছত ড্ৰাইভিংটো গুণগুণক শিকাই দিব লাগিব। আপোনাৰ আৰু সেইটো কামহে বাকী আছেগৈনে? নহয় মানে এতিয়াতো আৰু ক'ৰবালৈ ওলাই যাওঁ বুলিলে যাব নোৱাৰিব, কাৰণ সংসাৰ বাঢ়িব, দায়িত্ব বাঢ়িব, আৰু শিক্ষিতা ছোৱালী যেতিয়া লাহে লাহে অফিচৰ কাম কাজো চাব লাগিব দিয়াচোন, আৰু গাড়ীখন চলাব পাৰিলে স্বনিৰ্ভৰশীল হ'ব পাৰিব। মই অথনিৰ পৰা লক্ষ্য কৰি আছো আপোনাৰ মুখত কেৱল পুত্ৰ আৰু বোৱাৰীৰহে কথা, ছোৱালীজনীৰ প্ৰতি কোনো চিন্তাই নাই। তাই যে আজি ঘৰখন এৰি থৈ গুচি গৈছে সেইটো হ'লে খবৰ নাই। নাতিনী আৰু ছোৱালীজনী গৈ ঘৰ পালেগৈ নে নাই এবাৰ ফোন কৰি খবৰ লৈছেনে? খালি বোৱাৰীজনীৰহে চিন্তা, বিচাৰি বিচাৰি লক্ষ্মী বোৱাৰীজনী আনিছিলে নহয়। কাবেৰীৰ কথা চিন্তা কৰিবলৈ তুমি দেখোন আছাই, তুমিয়ে জানো কাবেৰীক চাই চিতি বিয়া দিয়া নাছিলা। মোৰ বোধেৰে সেইখন ঘৰত তাইৰ একো অসুবিধা হ'ব নালাগে, নে নিজে লোৱা সিদ্ধান্তবোৰ ভুল বুলি ভাবিবলৈ বেয়া লাগিছে। চাৰিশ টকামান হ'ব, পলাশলে কিবা এটা কিনি আনো। এনেকৈ আছে যে? নাই, একো নহয়। কিবা ক'ব নেকি? মানে তুমি কিছু দেৰি ইয়াতে অকলে থাকিব পাৰিবা, মোৰ এটা ইম্পৰ্টেণ্ট কাম আছে, মই কৰি আহোঁ। কিবা যদি লাগে হোটেলৰ নম্বৰত ফোন কৰিবা। আপোনাৰ আহোঁতে দেৰি হ'ব নেকি? কিমান দেৰি হ'ব ক'ব নোৱাৰিম, কিন্তু মই যোৱাটো ইম্পৰ্টেণ্ট। কিবা প্ৰব্লেম হ'লে মোলৈ ফোন কৰিবা, গৈ থাকোঁ।
এক্সকিউজ মি ছাৰ, তেখেতৰ চেন্স ঘূৰি আহিছে নে? চেন্স ঘূৰি অহা নাই, আৰু তেওঁ মূৰত আঘাত পাইছেতো, আৰু সেইটো কাৰণে তেজ জমা হৈ হেমৰেজ হৈছে। গতিকে চেন্স ঘূৰি আহোঁতে কমেও 2-3 ঘণ্টা লাগিব। চিন্তা কৰিব নালাগে, আমি ট্ৰিটমেণ্ট কৰি আছোঁ, মেডিচিন দিছোঁ, হয়, আৰু সম্পূৰ্ণৰূপে চেন্স ঘূৰি অহাৰ পিছতহে গম পাম একচুৱেলি তেওঁৰ কি হৈছে। ঠিক আছে, ঠিক আছে। আৰু এটা কথা, আপুনি আঁতৰি নাযাব, কিবা কাৰণত হয়তো আপোনাক প্ৰয়োজন হ'ব পাৰে। ঠিক আছে, মই আছোঁ। তুমি মোৰ কাৰণে এইটো কিনাৰ কি প্ৰয়োজন আছিল? এনেই মোৰ ভাল লাগিল, লৈ আহিলোঁ। অহাৰ পৰা দেখিছোঁ নহয় তুমি কেৱল একেকেইটা টি চাৰ্টকে পিন্ধি আছা, এতিয়াহে ভাল লাগিছে তোমাক। কিন্তু তোমাকহে মই একো দিব পৰা নাই। নালাগে, তুমি মোক একো দিব নালাগে, তুমি মাত্ৰ আমাৰ সংসাৰখনৰ কথা চিন্তা কৰা। হ'ব, কেৱল মোক অকণমান সময় দিয়া। মই গৈ থাকো নেকি? নহব নহব, তুমি এনেকৈ মোক বিপদত এৰি নাযাবা। একচুৱেলি মই এইবোৰ এক্সকিউজ মি ছাৰে আপোনাক মাতিছে, পেচেণ্টৰ চেন্স আহিছে। বলা পল্লৱ, দেউতাৰ চেন্স আহিছে বোলে। কি হ'ল, কি চিন্তা কৰিছা? মই শহুৰ দেউতাৰ লগত তোমাক চিনাকি কৰাই দিম, তেওঁ তোমাক লগ পাই বহুত ভাল পাব। বলা বলা, মোৰ শহুৰ দেউতা বিৰাট ভাল মানুহ। Excuse me. কওকচোন। হেন্দুৰি আলিটো কোনফালে যায় গম পাই নেকি? অকণমান আগলৈ গ'লে পাই যাব। মানে এইফালে গৈ ন? এইফালে সোমাই দিম। হয়, হ'ব। কিবা ল'ব নেকি? ইমাৰজেঞ্চি ৱাৰ্ড কোনফালে আছে? এইপিনে। থেংক ইউ। আপুনিয়ে মৃত্তিক নেকি? হয়। আপুনিয়ে পল্লৱ নেকি? হয়। আচ্ছা, দেউতা ক'ত আছে? ইমাৰজেঞ্চি ৱাৰ্ড। ঠিক আছে, মই ইমাৰজেঞ্চি ৱাৰ্ডলৈ গৈ আছোঁ। হ'ব, আপুনি আহক। আৰে, আপুনি কিয় সোমাই আহিছে? চৰি ছাৰ, মানে মোৰ তেখেত দেউতা হয়, মানে ফাডাৰ ইন ল'। জাষ্ট খবৰটো পালোঁ, সেইকাৰণে দৌৰাদৌৰিকৈ আহিছোঁ। প্লিজ প্লিজ ডিষ্টাৰ্ব নকৰিব, আপুনি তাত বহি থাকক। তেখেতৰ এতিয়া কেনেকুৱা? তেখেত ঠিকে আছে, আমি ট্ৰিটমেণ্ট কৰি আছোঁ, আমি ট্ৰিটমেণ্ট কৰি থকা সময়ত ডিষ্টাৰ্ব নকৰিব, প্লিজ তাত বহি থাকক। ঠিক আছে ছাৰ। দেউতাৰ হৈছে কি? এনেকৈ কিয় শুই আছে? কিন্তু ডক্তৰে মোক যাবলৈ কিয় দিয়া নাই? আপুনি অধৈৰ্য নহ'ব, ডাক্তৰৰ লগত মই কথা পাতিছোঁ, চিন্তা কৰিব নালাগে বুলি কৈছে। মূৰত কিছু আঘাত পাইছে কাৰণে চেন্সলেছ হৈ আছে, কিছু সময়ৰ পিছতে চেন্স আহিব। কিন্তু ঘটনাটো হ'ল কেনেকৈ? দেউতা এনেকৈ গুৱাহাটীত কেনেকৈ হ'ল, কিয় হ'ল মই গম নাপাওঁ, কিন্তু গোটেই ঘটনাটো মোৰ সন্মুখতে হৈছিল। ডাঙৰ এক্সিডেণ্ট আছিল নেকি? ডাঙৰ নহয়, বাইক এখনে বেলেঞ্চ ৰাখিব নোৱাৰি তেখেতক খুন্দা মাৰি দিলে। তেখেত ফুটপাথত বাগৰি পৰাত মূৰত কিছু আঘাত পালে, সিমানেই। মই তেখেতক নাৰ্ছিং হোমত ভৰ্তি কৰালোঁ আৰু প্ৰয়োজনীয় বস্তুখিনি যোগাৰ দি দিলোঁ। থেংক ইউ।
নিঃস্বার্থভাৱে আপুনি মানৱীয়তাৰ খাতিৰত ইমানখিনি সহায় কৰিলে, একো নাই, আপোনাৰ এই সহায় জীৱনত পাহৰিব নোৱাৰিম। সেইটো এইটো তেখেতৰে বেগ, মই থাকোঁতে ৰাখি থওক, মই আকৌ কেতিয়া যাব লগা হয় ঠিক নাই। ৰ'ব ৰ'ব, আপুনি এতিয়াই যাব নালাগে। নহয়, মোৰ দেৰিয়ে হৈছে, আপোনালোক কোনো আহি নোপোৱাৰ কাৰণেহে মই ইমান দেৰি ৰ'লোঁ, তেখেতক অকলে এৰি থৈও যাব নোৱাৰি। আপুনি ইমানখিনি সময় থাকিলে যেতিয়া আৰু অলপ সময় থাকোঁ, মই ৰিকুৱেষ্ট কৰিছোঁ। একচুৱেলি এয়া হস্পিটেল ইমাৰ্জেঞ্চি মোৰ কাৰণে একেবাৰে নতুন, আৰু আপোনাৰ লগতো ভালকৈ চিনাকি হোৱা হোৱাই নাই নহয়, আপোনাৰ হয়তো এইখিনি কামত বহুত খৰচো হ'ল। আৰে আৰে, সেইবোৰ কি কৰিছে? নহয়, আপুনি খৰচ হৈছে, বিপদত সহায় কৰিলোঁ, তাৰ মূল্য দিলে লাজ পাম, সেইবোৰ নকৰিব। ঠিক আছে, আপুনি কেনেকুৱা মানুহ মই বুজি পাইছোঁ, থেংক ইউ। মৃত্যুকৰ ইমান ইমাৰ্জেঞ্চি কি কাম ওলাল? শৰ্মিলাও গুৱাহাটীলৈ অহা নাইতো, মোক ইয়াত থৈ শৰ্মিলাক লগ কৰিবলৈ যোৱা নাইতো, নহ'লেনো হঠাৎ এনেকৈ কি কাম ওলাব? আৰু মোকতো সঁচা কথা কৈও যাব পাৰিলেহেঁতেন। আপুনি মোলৈ ফোনটো কৰি ভালেই কৰিলে, নহ'লে যিসকলে ফোন কৰা হ'লে ডাঙৰ বিপদেই হ'লহেঁতেন, তাতে আকৌ মাইকী মানুহবোৰৰ ভয়টোও বেছি নহয়। বহক, মই ডায়েল নম্বৰতে আপোনাৰ নামটো পালোঁ, সেইকাৰণে আপোনালৈকে ফোনটো কৰিলোঁ। ভাগ্য ভাল মই গুৱাহাটীতে আছিলোঁ। বাইদেউ, এই আপোনাৰ কথা কওকচোন। মই মানে কি হ'ল, কথাটো সোধাই একো বেয়া পোৱা নাইতো, আমিতো এতিয়া ফ্ৰেণ্ড। নাই নাই, বেয়া কিয় পাম, মই গুৱাহাটীতে থাকোঁ, সৰুৰে পৰা ইয়াতে ডাঙৰ হৈছোঁ। মই আকৌ আপোনাক আপাৰ আছামৰ বুলি ভাবিছিলোঁ। নাই নাই, মই ইয়াৰে নতুনকৈ কোম্পানী এটাত চাকৰি পাইছিলোঁ, আজি অফিচলৈকে গৈ আছিলোঁ। আচ্ছা, ঘৰত কোন কোন আছে? কোন কোন আছে মানে সকলো আছে, মা দেউতা ভণ্টি। আচ্ছা, মই আকৌ ৱাইফৰ লগত অফিচৰ কামত গুৱাহাটীলৈ আহিছিলোঁ, কিন্তু আপোনাৰ ফোনটো পাই দৌৰাদৌৰিকৈ গুচি আহিলোঁ। এতিয়া তাকে ভাবিছোঁ, এওঁক কথাটো জনাব লাগিছিল, জনাবতো লাগিবই, আমাক আজি ৰিলিজ দিয়াৰো একো চান্স নাই, আৰু দেউতা যদি সময়মতে ঘৰ গৈ নাপায় মায়েও চিন্তা কৰিব। তাকে ভাবিছোঁ কি কৰোঁ। আৰু এটা কথা আপোনাক কোৱাই হোৱা নাই, আপুনি মোক তুমি বুলিয়েই ক'ব। ঠিক আছে, ময়ো আপোনাক ক'ম বুলিয়েই ভাবিছিলোঁ। থেংক ইউ, আমি চাগে সমনীয়াই হ'ম, তুমি যে সহায় কৰিলা, তেখেত মোৰ সৰুৰ দেউতা। ভাল বন্ধু বুলি তোমাৰ পৰা মই এটা হেল্প বিচাৰিছোঁ। মই বাৰু কথাটো কাক জনোৱা উচিত হ'ব, মোৰ পত্নীক নে মোৰ শাহুমাক? মই কেনেকৈ ক'ম, মই গৈ থাকোঁ নেকি? নহ'ব নহ'ব, তুমি এনেকৈ মোক বিপদত এৰি নাযাবা। একচুৱেলি মই এইবোৰ, এক্সকিউজ মি, ছাৰে আপোনাক মাতিছে, পেচেণ্টৰ চেন্স আহিছে। বলা পল্লৱ, দেউতাৰ চেন্স আহিছে বোলে, কি হ'ল, কি চিন্তা কৰিছা? মই শহুৰ দেউতাৰ লগত তোমাক চিনাকি কৰাই দিম, তেওঁ তোমাক লগ পাই বহুত ভাল পাব। বলা বলা, মোৰ শহুৰ দেউতা বিৰাট ভাল মানুহ। গুৱাহাটীলৈ অহাৰ উদ্দেশ্য কি? তাতে আমি থকা বাইলেণ্টোলৈ আহিছিলছোঁ, ভাগ্য ভাল মোক দেখা নাপালে। পলাশক এটা ফোন কৰি জনাই দিয়াটোৱে ভাল হ'ব। তুমি গৈ থাকা, ইমাৰ্জেঞ্চি ফোন নধৰিলে নহয়, মই যাওঁ। ঠিক আছে, তুমি আহিবা কিন্তু বেছি দেৰি নকৰিব, আহি। ঠিক আছে, হ'ব। সিদ্ধাৰ্থক দেখিলো, তুমি সিদ্ধাৰ্থকো পাহৰিলা নেকি? আমাৰ ঘৰৰ যে এই কেমেৰা কাম কৰা সিদ্ধাৰ্থৰ কথা কৈছো। গম পাইছো গম পাইছো, তেওঁ কিবা বেলেগ কামতো আহিব পাৰে, তাত ইমান ভয় কৰিব লগা কি আছে? তুমি কিন্তু উভতি আহোঁতে সাৱধান, ভাগ্য ভাল সি আজি মোক দেখা নাপালে, কোনো মতে বাচি আহিছো, মোৰ কিন্তু বিৰাট ভয় লাগিছে জানা। হ'ব দিয়া, ঘৰত গৈ কথা পাতিম। হ'ব, তুমি সোনকালে আহিবা। কি কৰোঁ এতিয়া, এই চেগতে মই গুচি যোৱাই ভাল হ'ব। নাই, ব্যস্ত নহয়, কোৱা। মানে মই এনেকৈ ফোন কৰাৰ কাৰণে আপোনাৰ অসুবিধা হোৱা নাইতো, অথনি হঠাৎ এনেকৈ আৰ্জেণ্ট কাম আছে বুলি ওলাই গ'ল, মই বৰ চিন্তাত আছোঁ।
ফোন নকৰো বুলি ভাবিও শেষত ফোন কৰিবলগীয়া হ'ল। মই কি ভাবিছো জানা পলা, তোমাৰ প্ৰথম দৰমহাটো পালে ওচৰৰ মন্দিৰ এটালৈ ভালকৈ শৰাই এখন আগবঢ়াই দিম। পিছে তোমাৰ আজি প্ৰথম দিনটো কেনেকুৱা গ'ল? ষ্টাফটো ভালনে? কি হ'ল, তুমি একো নক'লা যে? মই আজি অফিচলৈ নগ'লো। নগ'লা? আগবঢ়ালে লোটাস ম্যাট জেল এস পি এফ 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G, डायनासोर, अनवांटेड 21 डेज, टीबीएस अपाची, मेट ब्लू, निहार जैस्मिन, मैन फोर्स कंडोम, आरु इंडिका इजी हेयर कलर।